নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ নমস্কাৰ জনাইছোঁ। লগতে আপোনালোকৰ মৰম ভাল পোৱাৰ বাবে আজি মোৰ চেনেলটো টুকে হ'বলৈ সক্ষম হৈছে, তেনে তেনে টুকে হৈ গৈছে। গতিকে আপোনালোকক বহুত বহুত ধন্যবাদ, আপোনালোকৰ কাৰণে এইখিনি সম্ভৱ হৈছে মোৰ কাৰণে। যিহেতু ইমানো ডাঙৰ হোৱা নাই, মাত্ৰ 2K ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে, টুকেতে মনটো বেছি মানে ভাল লাগিছে। যিহেতু টুকে কৰিব পাৰিছোঁ ন, এটা সৰু কাম কৰিব পাৰিছোঁ, তাকে মনটো ভাল লাগিছে। যিহেতু আৰু বহুতে এইটো ভাবিব পাৰে, টুকে লৈ কিনো আৰু, টুকেটো হৈছে চবৰে হয় বুলিব, কিন্তু মোৰ কাৰণে সেইটো এটা সৰু কথা নহয়, মোৰ নিজৰ কাৰণে এইটো এটা বহুত ডাঙৰ কথা। যিহেতু 2K ছাবস্ক্রাইবার কমপ্লিট হল কিমান কষ্টৰ ফলত, যিহেতু ওৱানৰ পৰা যিসকল ইউটিউবাৰ তেওঁলোকে গম পাব যে 1K ছাবস্ক্রাইব কৰিবলৈ কিমান কষ্ট কৰিবলগীয়া হয়। যিসকল ইউটিউবাৰ তেওঁলোকেহে জানে, যাৰ ক্ষেত্ৰত তেনেকুৱা হয় তেওঁলোকেহে বুজি পায়, বেলেগে একো বুজি নাপাব সেইটো কথা, যে এইটো কিমান ভাল লগা মুমেণ্ট হ'ব পাৰে। গতিকে এই সকলোবোৰ আপোনালোকৰ বাবে সম্ভৱ হৈছে, গতিকে সকলোলৈকে বহুত বহুত ধন্যবাদ। আশা কৰোঁ আগলৈও এনেধৰণৰ মৰম দি থাকিব আপোনালোকে, এনেধৰণৰ মৰম দি থাকিলে হয়তো 3K 5Kও হৈ যোৱাৰ চান্স থাকে যদি আপোনালোকে সহায় কৰে। এইবোৰ সব আপোনালোকৰ ফালৰ পৰা হৈছে, যিহেতু আপোনালোকে মৰম দিলেহে চেনেলবোৰ আগবাঢ়ি গৈছে। গতিকে এনেধৰণৰ কণ্টেণ্ট দি থাকিম, ভাল ভাল কণ্টেণ্ট যি পাৰোঁ সদায় দি থাকিবলৈ চেষ্টা কৰিম। গতিকে কমেণ্ট কৰি জনাব আৰু কেনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে ভাল পাব। যিহেতু মই এইটো বিশেষ ইউটিউবৰ জাৰ্ণিত সোমাইছোঁ, ফাৰ্ষ্ট জাৰ্ণি বুলি ক'ব লাগিব। 1K হওঁতে মনটো বেছি ভাল লাগিছিলে, এতিয়া তাতকৈ বেছি ভাল লাগিছে, 2K হৈ গৈছে। গতিকে আপোনালোকে তেনেধৰণে ছাপোৰ্ট কৰি যাব, যদি ভাবে এনেকুৱা চেনেল যদি চলিব লাগে বা এনেধৰণৰ ভাল ভাল কণ্টেণ্ট যদি আপোনালোকক দৰকাৰ, তেন্তে আপোনালোকে ছাপোৰ্ট কৰি যাব, তেতিয়া আমি আগবাঢ়িবলৈ সুবিধা পাওঁ। বিশেষ ক'বলগীয়া একো নাই, মনটো ভাল লাগিছে, আপোনালোকলৈ বহুত বহুত ধন্যবাদ। আপোনালোকৰ যিসকলে মৰম দিছে, ছাবস্ক্ৰাইব কৰিছে বা চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰিছে, তেওঁলোকৰ কাৰণে আজি ইমানখিনি হ'বলৈ সক্ষম। আপোনালোকক পুনৰবাৰ ধন্যবাদ।